वेलकम बैक टू क्वालिटी क्वान। हेलो गाइस, आज हम सम किसान इम्पोर्टेंट जी के सो फर्स्ट क्वेश्चन की दिया से इन विच ईयर गुड्स एंड सर्विसेज टैक्स बा इन शॉर्ट हम कहूँ GST वाज इंट्रोड्यूस्ड इन इंडिया। कौन टू ईयर इंडिया GST मैंने गुड एंड सर्विस टैक्स इंट्रोड्यूस करा। ऑप्शन 2014, 2015, 2017, 2019। यार करेक्ट आंसर मन ऑप्शन सी 2017 और 1 जुलाई पर GST लागू करा कंट्रीट। ठीक है, नेक्स्ट क्वेश्चन दिया से व्हिच स्टेट गवर्नमेंट रिस्टोर द इमरजेंसी पेंशन स्कीम। इमरजेंसी पेंशन स्कीम जो आसे এইটুক রিস্টোর কৰিছে। রিস্টোর মানে কি? আগত আসিলে, মাজত আকু বন্ধ কৰিলে, আকু রিস্টোর কৰিলে। ঠিক আছে, সেইটো মানে আগত আসিল, তাৰপিছত বন্ধ কৰিলে, আকু রিকে নতুনকৈ খুলিছে। ঠিক আছে, এইখন স্কিমখন ইমাৰজেন্সি পেনশন স্কিম। অপশ্যন ত্ৰিপুৰা, আসাম, মহাৰাষ্ট্ৰ, উত্তৰ প্ৰদেশ। তো ইয়াৰ কাৰেক্ট আনচাৰ মনত থ'ব, ইট উইল বি মহাৰাষ্ট্ৰ। তাৰ আগত জানিব লাগিব যে হোৱাট এইটো পাৰ্পাছ কি হয়, হোৱাট ইজ দ্য পাৰ্পাছ, মানে কোন মানুহখিনিক দিয়া হয় মানে ইমাৰজেঞ্চি পেঞ্চন স্কিমটো। ঠিক আছে, এইখিনি আপোনাৰ কি কয়, যেতিয়া ইমাৰজেঞ্চি দিয়া হৈছিল ইণ্ডিয়াত 1975 যেতিয়া ইম্প'জ কৰা হৈছিল ইমাৰজেঞ্চি, তেতিয়া প্ৰাইম মিনিষ্টাৰ আই থিংক ইন্দিৰা গান্ধী আছিল। সেইটো সময়ত যিবোৰ মানে পলিটিকেল এক্টিভিষ্ট আছিল, যোনবিলাকক প্ৰিজনত ভৰাই থৈছিল, তেওঁলোকৰ কাৰণে এইটো ইমাৰজেঞ্চি পেঞ্চন স্কিম আছিল। ঠিক আছে, এইটো মহাৰাষ্ট্ৰ গভৰ্ণমেণ্টৰ সেইটো সময়ত যোন আই থিংক একনাথ শিন্দে ইজ দ্য চিফ মিনিষ্টাৰ আছিল। ঠিক আছে, একনাথ শিন্দে, মই ইমান মনত অহা নাই, একনাথ শিন্দে আছিল চাগে। তেওঁ এখন ৰিষ্টোৰ কৰিলে, মানে নতুনকৈ আকৌ অ'পেন কৰিলে স্কিমখন। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 3, হুইচ ইজ দ্য ভেনু অফ দ্য ইছৰো হিউমেন স্পেচ ফ্লাইট এক্সপ' ইছৰোৱে যোনটো হিউমেন স্পেচ ফ্লাইট এক্সপ'টো কৰিছিল, ইয়াৰ ভেনু ক'ত আছিল, মানে আল্টিমেটলি প্লেচ কোনটো লোকেশ্যনত হৈছিল। অপশ্যন নিউ দিল্লী, কলকাতা, গুৱাহাটী, বেংগালুৰু। ইয়াৰ কাৰেক্ট আনচাৰ হ'ব বেংগালুৰু, অপশ্যন ডি বেংগালুৰু। বেংগালুৰুত 3-দিনীয়া এখন এক্সপ' হৈছিল, যাৰ নাম আছিল হিউমেন স্পেচ ফ্লাইট এক্সপ'। 3 দিনৰ কাৰণে হৈছিল তাত। তার মেইন মোটিভ আছিল মানে যিবোৰ মডেল প্লেন থাকে, যিবোৰ আমি ওয়ার্কশপত বনাও, বা যিবোৰ স্যাটেলাইটৰ যিবোৰ মডেলস থাকে, মানে যিবোৰ মানে টেকনোলজিক্যাল রিলেটেড যিবোৰ এক্সপোর্ট হয়, মানে সেইখিনি প্রোগ্রামৰ বস্তুবোৰ তাত মানে এজনে আন এজনক শো কৰিছিল কোনে কেনেকৈ বনাব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 4, ইণ্ডিয়াজ ফার্স্ট ব্রেইন হেলথ ক্লিনিক ওয়াজ ইনগ্রেটেড ইন হুইচ চিটি। ইণ্ডিয়া প্ৰথমবাৰৰ কাৰণে ব্রেইন হেলথ ক্লিনিক খোলা হৈছে, কোনটো চিটিত ইনগ্রেট কৰা হৈছিল। অপশ্যন চেন্নাই, বেংগালুরু, মুম্বাই, পুনে। এইখন বেংগালুরুত হৈছে। বেংগালুরু ইজ দ্য ইণ্ডিয়াজ ফার্স্ট ব্রেইন হেলথ ক্লিনিক। তাতে ব্রেইন হেলথ ক্লিনিক প্রথমবারৰ কাৰণে ওপেন কৰা হৈছিল। যোন কর্ণাটকৰ হেলথ মিনিষ্টাৰ আছিল কে সুধাকৰ, তেওঁ এখন ইনগ্রেশন কৰিছিল ইণ্ডিয়াজ ফার্স্ট ব্রেইন কলাবরেটিভ হেলথ ক্লিনিক যোনটো বেংগালুরুত আছে। নেক্সট কুৱেশ্যন নম্বৰ 5, হুইচ ষ্টেট লঞ্চড এ কমিউনিটি ৰেডিঅ' ষ্টেচন নেমড ৰেডিঅ' জয়ঘোষ। কোনটো ষ্টেটত এখন ৰেডিঅ' ষ্টেচনক নাম দিয়া হৈছে ৰেডিঅ' জয়ঘোষ বুলি? অপশ্যন বিহাৰ, উত্তৰ প্ৰদেশ, তেলেংগানা, কেৰালা। ইয়াৰ কাৰেক্ট আনচাৰ মনত থ'ব, ইট উইল বি অপশ্যন বি উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশত চিফ মিনিষ্টাৰ যোগী আদিত্যনাথে লঞ্চ কৰিছে ৰেডিঅ' জয়ঘোষখন, যাৰ মাধ্যমে আপোনালোকে যিটো আজাদী কা অমৃত মহোৎসৱ চেলিব্ৰেশ্যন কৰা হৈছিল, সেইখিনিয়ে ৰেডিঅ' ষ্টেচনত এইখিনি আপোনাৰ ষ্টাৰ্ট কৰি শুনোৱা হয়। ঠিক আছে, এতিয়া নেক্সট আমি চাওঁ কুৱেশ্যন নম্বৰ 6, দ্য নেশ্যনেল এডুকেশ্যন পলিচি NEP ৱাজ এনাউন্সড ইন হুইচ ইয়াৰ। কোন বছৰত নেশ্যনেল এডুকেশ্যন পলিচি এনাউন্স কৰা হৈছিল?
অপশন 2016 2018 2020 2021 ইয়ার কারেক্ট অ্যান্সার মনে হতে হবে 2020 ন্যাশনাল এডুকেশন পলিসি বা ইন শর্ট এনইপি মানে লঞ্চ বা অ্যানাউন্স করা হয়েছিল ঠিক আছে মানে ইয়াত মেইন মোটিভ আছিল মানে এইখনৰ মেইন মোটিভ হ'ল কোৱালিটি ইম্প্ৰুভমেণ্ট এডুকেশ্যনৰ যিবোৰ ষ্টুডেণ্ট আছে তেওঁলোকক কেনেকৈ আমি কোৱালিটি ইম্প্ৰুভ কৰিব পাৰোঁ নেক্সট লেভেল কোৱালিটি আনিব পাৰোঁ তাৰ কাৰণে কিছুমান ষ্টেপ ল'বৰ কাৰণে ইয়াত আছে মানে ঠিক আছে নেক্সট চাম কুৱেশ্যন নম্বৰ ছেভেন উইচ ইউনিয়ন মিনিষ্ট্ৰী আইডেণ্টিফাইড এণ্ড পাব্লিছ পইমছ ৰাইটিংছ এণ্ড পাব্লিকেশ্যন ডেট ৱেৰ বেণ্ড বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ব্ৰিটিছ গভৰ্ণমেণ্ট যেতিয়া আছিল তেওঁলোকে বহুত ধৰণৰ পয়েমছ ৰাইটিংছ বা বহুত ধৰণৰ পাব্লিকেশ্যন আছিলে যিকেইটা বেন কৰি দিছিল সেইখিনি কোনে আইডেণ্টিফাই কৰি নতুনকৈ আকৌ মানে পাব্লিছ কৰিছে কোনটো মানে ইউনিয়ন মিনিষ্ট্ৰী কাৰ ইউনিয়ন মিনিষ্ট্ৰীৰ আণ্ডাৰত সেইটো পৰে মানে নতুনকৈ অ'পেন কৰিবৰ কাৰণে ঠিক আছে যিটো ব্ৰিটিছ গভৰ্ণমেণ্টে বন্ধ কৰি দিছিল বেন কৰি দিছিল ঠিক আছে অপশ্যন চাওঁ আমি মিনিষ্ট্ৰী অফ কালচাৰ মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্ট্ৰী অফ ডিফেন্স মিনিষ্ট্ৰী অফ হোম এফেয়ার্স ইয়ার কারেক্ট অ্যান্সার হবো মিনিস্ট্রি অফ কালচার ঠিক আছে মিনিস্ট্রি অফ কালচার ইজ দ্য কারেক্ট অপশন মিনিষ্ট্রি অফ এক্সটার্নেল এফেয়ার মানে যোন বাহিৰৰ ইন্টাৰনেল ইন্টারন্যাশনাল যুব ম্যাটার থাকে সেইখিনি হয় ডিফেন্স তো হয়ে যায় যুব আর্মি রিলেটেড বর্ডার সেইবোৰ সিকিউরিটি সেইবোৰ পার্পাস হয় আর হোম এফেয়ার্স মানে স্টেটর ভিতর কি কি হয়ে থাকে মানে ইন্ডিয়ার ভিতর ইন্টারনেল ম্যাটার সেইখিনি তো কালচারতে পড়ি যায় যুব রাইটিংস হয় পয়েমস হয় তেনে আপনাদের মনত থাকব পারে নেক্সট কুয়েশন নম্বর 8. In July 2022, which milestone was achieved by India in COVID vaccination? COVID vaccination or case of 2022 July, মানে আজি পৰা এবছৰ আগত কোনটো মাইলষ্টোন এচিভ কৰা হ'ল ঠিক আছে মাইলষ্টোন মানে কিমান মানে ভেকচিনেশ্যন কৰা হৈছিল 50 মিলিয়ন 1 বিলিয়ন 2 বিলিয়ন 2.5 বিলিয়ন ইয়াৰ কাৰেক্ট এনচাৰ মনত থ'ব ইট উইল বি 2 বিলিয়ন 2 বিলিয়ন ঠিক আছে 2 বিলিয়নত কেইটা জিৰ' থাকিব ইট ইজ ফৰ দিছ ফৰ মিলিয়ন দিছ 2 বিলিয়ন 2 বিলিয়ন তাৰমানে 2 বিলিয়ন ক'ভিড ভেকচিনেশ্যন কৰা হৈছিল জুলাই এণ্ডলৈকে 2022 নেক্সট কুৱেশ্যন নম্বৰ 9 ৱেষ্ট বেংগল হেজ চাইণ্ড এ নিউ ৰেচিপ্ৰকেল ট্ৰান্সপৰ্ট এগ্ৰিমেণ্ট উইথ হুইচ ষ্টেট ৱেষ্ট বেংগলে এটা এগ্ৰিমেণ্ট চাইন কৰিছে আন এটা ষ্টেটৰ লগত যিটো এগ্ৰিমেণ্টটোৰ নাম হ'ল ৰেচিপ্ৰকেল ট্ৰান্সপৰ্ট এগ্ৰিমেণ্ট এতিয়া সেই ষ্টেটটো কোনটো হয় অপশ্যন ছিকিম আছাম ওড়িশা বিহাৰ এইখন এগ্ৰিমেণ্ট ৱেষ্ট বেংগলৰ মনত থ'ব ছিকিমৰ লগত হৈছে ঠিক আছে ছিকিমৰ লগত এখন এগ্ৰিমেণ্ট হৈছে ছিকিমৰ লগত ছিকিমৰ আৰু ৱেষ্ট বেংগলে ৰেচিপ্ৰকেল ট্ৰান্সপৰ্ট এগ্ৰিমেণ্ট কৈছে মানে সেইটো এগ্ৰিমেণ্টৰ মতামত হ'ল মানে যিমান ৱেষ্ট বেংগলৰ যিবোৰ গাড়ী পাৰ্মিটবোৰ আছে মানে যিবোৰ গাড়ীবোৰ আছে সেইখিনি ছিকিমত ইজিলি চলিব পাৰিব দে ডোণ্ট নিড এনি আদাৰ ফৰ্মেলিটিজ একো কৰিব নাই আৰু ঠিক তেনেকৈ ছিকিমৰো গাড়ীখিনি ৱেষ্ট বেংগলত আহিব পাৰে কোনো ধৰণৰ মানে অবষ্টেকল ক্ৰিয়েট নহ'ব বা কোনো ধৰণৰ এক্সট্ৰা পেজ দেখা মানে ডকুমেণ্ট দেখাব নালাগে তেওঁলোক মানে ইজিলি ট্ৰেভেল কৰিব পাৰে সেই নিয়মটো এগ্ৰিমেণ্টৰ আণ্ডাৰত পৰি যায়গৈ নেক্সট কুৱেশ্যন নম্বৰ 10 হুইচ কম্পেনী ইজ ছেট টু ষ্টাব্লিছ ফাৰ্ষ্ট এভাৰ ইণ্ডিয়া হাউচ এট পেৰিছ অলিম্পিকছ 2024 যিটো পেৰিছ অলিম্পিক হ'ব তাত প্ৰথমবাৰৰ কাৰণে ইণ্ডিয়া হাউচ আই থিংক কিবা হাউচ বনোৱা হ'ব ইণ্ডিয়া তো সেইটো দায়িত্ব কোন কোম্পানীয়ে লৈছে মানে কাৰ হাতত আহিছে মানে সেইটো কাজটোৰ কাৰণে তো অপশ্যন চাওঁ ৰিলায়েন্স ইণ্ডাষ্ট্ৰি টাটা গ্ৰুপ আদানী ইণ্ডাষ্ট্ৰি মহিন্দ্ৰা এণ্ড মহিন্দ্ৰা ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব যোনটো ফাৰ্ষ্ট এভাৰ ইণ্ডিয়া হাউচ এৰিছ অলিম্পিকত বনিব আৰু সেইটো বনোৱা দায়িত্ব লৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিছে RIL ৰিলায়েন্স ইণ্ডাষ্ট্ৰিছ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিছে প্ৰথম ফাৰ্ষ্ট এভাৰ ইণ্ডিয়া হাউচ বনাব পেৰিছ অলিম্পিক 2024 ষ্টাব্লিছ কৰিব ঠিক আছে আজিলৈ ইমানেই আছিল যদি ভাল লাগে ডেফিনেটলি লাইক কৰিব যোন আজি প্ৰথম নিউ দেখিছে নিউ এইখন চেনেলত ভিজিট কৰিছে
ডেফিনেটলি সাবস্ক্রাইব কৰিব নাপাহিব চেনেলটো, আৰু কিবা যদি ডাউট আছে কমেণ্ট ছেকশ্যনত ডেফিনেটলি কমেণ্ট কৰিব। থেংক ইউ।